এয়া কিবা অৰ্ডাৰ দিছিলোঁ, কি হয় জানো, চাওঁ, খুলি চাওঁচোন, আনবক্সিং কৰি চাওঁ যেনেকৈ হেৰিত দিছে কি বুলি কয়, মোবাইলত পাইছে যেনেকৈ ফটোখনত দিছোঁ তেনেকৈ পাইছোঁ নে নাই চাওঁচোন, আহক খুলি চাওঁ। এনেই সৰু সুৰা বস্তু দেই, ইমান দামী বস্তু নহয়, ঘৰৰ কাৰণে এইটো চাওঁ, মই মানে বহুত দৰকাৰ হয় এইটো, য'তে ত'তে গ'লে মানে সেইটো কাৰণে এইটো আনিছিলোঁ। কি হয় আপোনালোকক দেখাম, জানাই জানেই চাগে, দেখিছে চাগে, গম পায় আপোনালোকে অৰ্ডাৰ কৰে, চবে আজিকালি অৰ্ডাৰ কৰে। চ' আনবক্সিং কৰি চাওঁ কি হয়, এখন ফাৰ্ষ্ট খুলি চাওঁ দেই। মোবাইলটো ভালকৈ ধৰা আকৌ, ইয়াত ফালে দেখা, আনবক্সিং কৰিছোঁ এয়া, তাৰপিছত এইয়া মালটো ওলালে, কি হয় ইয়াৰ ভিতৰত কি আছে আপোনালোকে গম পায় চাগে, কি হয় এইয়া, এইটোৱে মালটো দেই। চলিয়ে মোক মানে এতিয়া বহুত কেম্প চেম্পবিলাক গৈ থাকোঁ যে, ল'ৰা ছোৱালী লৈ যাওঁ আৰু নিজেও যাওঁ কেতিয়াবা, তেতিয়া বহুত দৰকাৰ হয়, এইটো কাৰণে এইটো আনিলোঁ। এইটা মই বেলেগ কালাৰ দিছিলোঁ, কিন্তু বেলেগ কালাৰ আহি গ'ল এয়া, চাওকচোন, মই কৈছিলোঁ বেলেগ কালাৰ, ইয়াত দি পঠালে বেলেগ কালাৰ। চ' কেনেকৈ খোলে ময়ো ইমান তোমাৰ জানো, আৰু দেখি এইয়া, এতিয়া মই এইটো খুলিলোঁতো খুলিলোঁ, মই এতিয়া এইটো লগাবলৈ পাৰিম নে নোৱাৰিম সেইটোৱে ডাঙৰ কথা দেই। এইয়া এইটো কি হয়, মচ্ছৰদানি, মচ্ছৰদানি, এইটোৱে হ'ল মচ্ছৰদানি। মই কিন্তু বেলেগ কালাৰ দিছিলোঁ, এইটো বেলেগ কালাৰ আহিলে দেই, কিয় হ'গা আবি এৰা কালিয়া, এইটো কেনেকৈ কেনেকৈ কৰি জানো, আই ডোন্ট ন' এইটো এনেকৈ কৰি, এনেকৈ কৰি, এনেকৈ কৰি, এনেকৈ কৰি মেলি, এনেকৈ কৰি, এনেকৈ এয়া, এনেকৈ এয়া ভিতৰত সোমাই গৈছোঁ মই, এইটো এনেকৈ বুজিলে, এইটো এনে ল'ৰা তেতিয়া ধুনীয়াকৈ এয়া হৈ গ'ল, ধুনীয়া মস্তি মজা। ত' মই ইয়াৰ পৰা ওলাই যাম, হৈ গ'ল চেইনটো খোলাটো, এয়া খুলি দিলোঁ, তাৰে ত' এনেকৈ আৰু বন্ধুকে কৰি মেলি মই আজি ইস্কো ফিৰছে আচ্ছাতে লগানা পৰেগা, এয়া এতিয়া একো মিলাই লওঁ, এনেকৈ এনেকৈ নহয় জানো, এনেকৈ কি কৰোঁ কৰোঁ আৰু, এইটো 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 হ'ল গিয়া। ত' উস্কাবাদ ইস্কাবাদ, এইটো কেনেকৈ ৰোল কৰি সেইটোৱে ডাঙৰ কথা দেই, মই শিকি ল'ব লাগিব, এই গোল গোলকৈ ৰোল কৰিছিলে, বেছি ডাঙৰ হৈ গ'ল, কিন্তু পাছত কৰিম বাৰু, সেইটো চাই লওঁ, সেইটো সেইটো কি বস্তু হয় সেইটো চাই লওঁ। ভিডিঅ' কৰাটো কেনেকৈ কৰিছে জানো, মই গম নাপাওঁ আৰু, ভালকৈ কৰ দেই, বাপে ইমান গৰম। এইটো হ'ল চিম্পল আঁঠুৱা, এইটো হ'ল মটৰ দানি, আছে ঘৰত তথাপিও আনিছোঁ আৰু এনেই ভাল লাগিল কাৰণে আনিলোঁ এয়া চিম্পল। আই ঐ ইয়াত চোন তলত একোৱে নাই, এইফালে একোৱে নাই, ভাবিছিলোঁ তলত কিবা কিবি আছে বুলি, কাপোৰ চাপোৰ দিয়া আছে বুলি ভাবিছিলোঁ, নাই। এইটো কাৰণে মোবাইলত চোৱা বস্তু বিশ্বাস কৰিব নালাগে দেই গাইজ, বিশ্বাস কৰিব নালাগে মোবাইলত চোৱা বস্তু, মোবাইলত বহুত ধুনীয়া লাগে, বাহিৰত চালে মানে ইমান ভাল নালাগে, যিহেতু থৈ দিওঁ আৰু, বেয়া লাগিলেও ৰিটাৰ্ণ চিটাৰ্ণ কৰি থাকিবলৈ একদম ভাল নালাগে। চ' এনেকৈ আৰু যেন তেন শিকি ল'লোঁ, ক'ত গ'ল, গম পাইছিলোঁহে, শিকিছিলোঁহে, এয়া ৰ'ব দেই, ৰ'ব ৰ'ব ৰ'ব, আপোনালোকক দেখাই এয়া এনেকৈ, চ' যেন তেন শিকি গ'লোঁ কেনেকৈ লগাব লাগে। আপোনালোকে সদায় আনবক্সিং কৰোঁতে মানে অনলাইনৰ পৰা যিকোনো বস্তু ল'লে মানে আনবক্সিং কৰোঁতে ভিডিঅ' কৰিব, নহ'লে মানে কেতিয়াবা কি বেলেগ বস্তু আহি যায়তো, বা বস্তু নাহিবও পাৰে। তাৰপিছত এইটো এনেকৈ এনেকৈ দি দিয়া হৈ গ'ল, তো তাৰপিছত এইটো ইয়াত ভৰাই লোৱা, বাছ হ'ব গিয়া কাম চুটি, এইটো সোমাই গ'ল ধুনীয়াকৈ, এইটোৱে আছিল আজিৰ ভিডিঅ'।
So thank you guys for watching. So ruko jara, sabar karo, bola dhakka bukki nahi karne. Etu kora nai sage ei kaam tu korilok jone jone kora nai.